নমস্কাৰ কেবাজনো ভিউৱাৰ্ছৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰিম দেয়াৰৰ লগত মডেল ভাৰ্ব বা দেয়াৰৰ লগত হ্যাভ টু বি বা হ্যাজ টু বি আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো ভিডিঅ'টো খুব ইম্পৰ্টেন্ট হয় খুব ইন্টাৰেষ্টিং হয় আপোনালোকেও এনে ধৰণৰ বাক্য যেতিয়া ক'ব পাৰিব যেতিয়া এনে ধৰণৰ বাক্য বুজিব পৰা হ'ব আপোনালোকৰো খুব ভাল লাগিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো প্ৰথমে আমি জানিব লাগিব দেয়াৰ আমি কি ক্ষেত্ৰত ব্যৱহাৰ কৰো যেতিয়া কোনো এটা বাক্যত সাবজেক্ট নাথাকে তেনেকুৱা ক্ষেত্ৰত আমি সাবজেক্ট হিচাপে দেয়াৰ টু ব্যৱহাৰ কৰো মই ধৰক আপোনালোকক এটা এক্সাম্পল ক'ব পাৰো যে মিটিংখনত অতি কমেও 100 জন মানুহ থাকিব লাগিব মিটিংখনত অতি কমেও 100 জন মানুহ থাকিব লাগিব বা থকা উচিত বুলি কওঁতে আমি সেই বাক্যটোৰ কোনটো সাবজেক্ট হ'ব আমি বুজিব নোৱাৰো সো তেনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি দেয়াৰ এজ এ সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগে আমি কেনেদৰে ব্যৱহাৰ কৰিম 2-4টা এক্সাম্পল আছে আৰু এই দেয়াৰৰ লগত আমি কেনেদৰে মডেল ভাৰ্ব বা হ্যাভ টু বি হ্যাজ টু বি ব্যৱহাৰ কৰিম এই এক্সাম্পল 4টাৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰিম সো আপোনালোকৰ বাবে ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি আছে দেয়াৰ শুড বি এই বাক্যটো চাওক মই কৈছো দেয়াৰ শুড বি at least 100 people in the meeting so বাক্যটো কি কৈছে চাওক there should be মানে তাত থকা উচিত বুলি কৈছো যেতিয়া মই কম যে মিটিংখনত অতি কমেও 100 জন মানুহ থকা উচিত মিটিংখনত অতি কমেও 100 জন মানুহ থকা উচিত বাক্যটোৰ দ্বাৰা কি কৈছে কৰবাত কিবা এটা থকা উচিত বুলি কৈছে সো যেতিয়া এনে ধৰণৰ বাক্য আমি ইংৰাজীত ট্ৰান্সলেট কৰিব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি সাবজেক্টৰ স্থানত দেয়াৰ টু ব্যৱহাৰ কৰিব লগা হয় সো হেইভাবে আমি বাক্যটো কলো দেয়াৰ শুড বি মানে তাত থকা উচিত কি থকা উচিত দেয়াৰ শুড বি at least 100 people in the meeting মানে অতি কমেও মিটিংখনত 100 জন মানুহ থকা উচিত তেনেকুৱা ক্ষেত্ৰত আমি দেয়াৰ শুড বি ব্যৱহাৰ কৰিলো আপোনালোকে বাক্যটো পাষ্টটো ক'ব পাৰে আপোনালোকে যদি মডেল ভাৰ্বৰ পাষ্টত আমি কেনেদৰে ব্যৱহাৰ কৰো তাৰ বিষয়ে জানে তেতিয়াহলে এই বাক্যটো আপোনালোকে অতি সহজে পাষ্টত ক'ব পাৰে আপোনালোকে ক'ব পাৰে যে there should have been at least 100 people in the meeting there should have been at least 100 people in the meeting মিটিংখনত অতি কমেও 100 জন মানুহ থকা উচিত আছিল যদি মডেল ভাৰ্ব কেনেদৰে পাষ্টত ক'ব লাগে তাৰ বিষয়ে নাজানে তেতিয়াহলে কমেন্ট কৰক মই আপোনালোকক পাষ্ট টেন্সত আপোনালোকে মডেল ভাৰ্ব কেনেদৰে ব্যৱহাৰ কৰিব তাৰ বিষয়েও ক'বলৈ যত্ন কৰিম এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে there should be এই বাক্যটো চাওক কি কৈছে there should be থকা উচিত কি থকা উচিত a higher secondary এইখিনিত a টো মিস হৈ গল সো বাক্যটো চাওক কি কৈছে there should be a higher secondary এখন higher secondary থকা উচিত হোৱা উচিত এখন হায়াৰ সেকেন্ডাৰী হোৱা উচিত কোড হোৱা উচিত there should be a higher secondary in our village আমাৰ গাঁৱত এখন হায়াৰ সেকেন্ডাৰী হোৱা উচিত ধৰক লৰাছলি সকল বহু দূৰত স্কুল কৰিব যায় স্কুল পঢ়িব যায় তেনেকুৱা ক্ষেত্ৰত আপুনি কোনোবা এজনক কৈছে যে আমাৰ গাঁৱত এখন হায়াৰ সেকেন্ডাৰী হোৱা উচিত হায়াৰ সেকেন্ডাৰী হ'ব লাগে হোৱা উচিত তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব there should be a higher secondary in our village আমাৰ গাঁৱত এখন হায়াৰ সেকেন্ডাৰী হোৱা উচিত ঠিক তেনে ধৰণে আমি এই দেয়াৰৰ লগত হ্যাভ টু ব্যৱহাৰ কৰিব পাৰো আমি যদি হ্যাভ টু ব্যৱহাৰ কৰো তেতিয়া বাক্যটো এনেকৈ বুজায় there have to be a higher secondary in our village আমাৰ গাঁৱত এখন হায়াৰ সেকেন্ডাৰী হ'ব লাগে আপুনি যেতিয়া should be ইউজ কৰে এই should be তে অলপ ফৰ্মেল বুজায় মোৰ ফৰ্মেল বুজাবৰ কাৰণে আমি should be বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো ঠিক আছে এতিয়া have to be বা has to be কেনেদৰে ইউজ কৰো তাৰ ওপৰত দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক there has to be peace to sleep so বাক্যটো চাওক কি কৈছে there has to be peace to sleep মানে শুবৰ বাবে শান্তি লাগে বুলি ক'বলৈ যাওঁতে আপুনি কি ক'ব there has to be peace শান্তি হ'ব লাগিব কি কাৰণে শুবৰ কাৰণে সো আপুনি ক'ব পাৰে there has to be peace to survive a comfortable life there has to be peace শান্তি লাগে কি কৰিবলৈ to survive a comfortable life এটা আৰামৰ জীৱন জিয়াবলৈ এটা মানে আমাক শান্তিৰ প্ৰয়োজন সো তেনেকুৱা ক্ষেত্ৰত আমি এনে ধৰণে ক'ব পাৰো has to be have to be ব্যৱহাৰ কৰিব পাৰো যদি এই নাউনটো যদি প্লুৰাল হয় তেতিয়া আমি have to be ব্যৱহাৰ কৰিম সো এনেদৰে আমি have to be বা should be যিকোনো এটা ব্যৱহাৰ কৰি এই বাক্যবোৰ ক'ব পাৰো আমি ক'ব পাৰো যে there should be peace to sleep মানে শুবৰ বাবে শান্তি থকা উচিত এনে ধৰণেও আমি ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে there has to be a hospital এই বাক্যটো চাওক কি কৈছে there has to be a hospital এখন হস্পিটেল হ'ব লাগে এখন হস্পিটেল
থাকিব লাগে এখন হস্পিটেল হ'ব লাগে ক'ত হ'ব লাগে there has to be a hospital for the villagers গাঁওবাসী সকলৰ বাবে এখন হস্পিটেল হ'ব লাগে কোনবা এখন গাঁৱৰ কথা কৈছে গাঁওখনত ধৰক হস্পিটেল নাই মানুহসকলৰ বেমাৰ হলে বহুত দূৰ দূৰলৈ যাব লাগে আপুনি তেতিয়া কৈছে যে গাঁওখনত এখন হস্পিটেল হ'ব লাগে গাঁওবাসীৰ কাৰণে এখন হস্পিটেল হ'ব লাগে তেতিয়া আপুনি এই বাক্যটো ক'ব লাগিব there has to be a hospital for the villagers এনে ধৰণে ক'ব পাৰে বা আপুনি ক'ব পাৰে there must be a hospital for the villagers there must be a hospital for the villagers গাঁওবাসী সকলৰ কাৰণে এখন হস্পিটেল হ'বই লাগে তেনে ধৰণেও ক'ব পাৰে বা আপুনি ক'ব পাৰে there should be a hospital for the villagers there should be a hospital for the villagers গাঁওবাসী সকলৰ বাবে এখন হস্পিটেল হোৱা উচিত এনে ধৰণে আমি there ৰ পিছত modal verb বা have to be বা has to be ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি there লগত কেনেদৰে modal verb ইউজ কৰিম কেনেদৰে have to be বা has to be ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিব পাৰিলে যদি এই ভিডিওটো ভাল পালে প্লিজ প্ৰথমতে ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি লওক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যেকজন ব্যক্তিয়ে যিসকলে ইংৰাজী শিকিব বিচাৰি আছে তেখেতসকলে যাতে ঘৰতে থাকি সহজে ইংৰাজী এই বাক্যবোৰ শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই আপুনি যদি এই চেনেলটোৰ জৰিয়তে স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰ শিকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপলোড কৰিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও